সকলোকে নমস্কাৰ জনাইছোঁ আৰু শুভ সন্ধিয়া জনালোঁ চাহ তাহ খাই আজৰি হ'লেই নেকি বাৰু মই এয়া আহিছোঁ পাকঘৰলৈ মেগীকে বনাওঁ বুলি ভাবিছোঁ আৰু তাৰ কাৰণে মই এয়া যোগাৰ কৰি লৈছোঁ সদায়নো কিমান একেধৰণেই বনাম আজি ভাবিলোঁ অলপ বেলেগ ধৰণে বনাওঁ তাৰ কাৰণে মই এয়া গাজৰ কাটি লৈছোঁ ফেষ্টবিন আছে বিলাহীও এটা সৰু সৰুকৈ কাটি লৈছোঁ পিঁয়াজো কাটি লৈছোঁ আৰু মটৰ আৰু এটা কেঁচা জলকীয়াও দি দিছোঁ সকলোবিলাক সৰু সৰুকৈ কাটিছোঁ মিহি মিহিকৈ কেৰাহীখন গেছতে গৰম হ'বলৈ দিলোঁ তাৰপাছত মই অলপ ৰিফাইন তেলহে ব্যৱহাৰ কৰিছোঁ আপোনালোকে যি তেল খায় সেয়া তেল ব্যৱহাৰ কৰিব পাৰে মই কিন্তু ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ আৰু বেছিও ব্যৱহাৰ কৰা নাই পাচলি অনুযায়ী ব্যৱহাৰ কৰিছোঁ তেলকণ গৰম হ'লত মই কেইটামান জিৰা জিৰা গুটি দি দিছোঁ পিঁয়াজ দিছোঁ তাৰপাছত বিলাহীও দিয়ে দিছোঁ অকণমান লৰাই লৈছোঁ তাৰপাছত আকৌ লগে লগে মই এয়া মটৰ ফেচবিন গাজৰ জলকীয়া একেলগে দিয়ে দিছোঁ তাৰপিছত লৰাই থাকিম সিজিবতো নালাগেই এইবিলাক এঠাই খোৱা চব্জিয়েই হয় অকণমান লৰাই যেতিয়া পিঁয়াজখিনি অকণমান দেৰিলি যোৱাৰ নিচিনা লাগিছে তেতিয়া মই অলপ হালধি দি দিম মটৰ বিলাহী গাজৰ টেষ্টবিনছোঁ কালাৰটো ইমান ধুনীয়া লাগিছে দেখি এনেকৈ সকলোৱে বনাই খায়েই চাগে আৰু যিসকলে নাই খোৱা বনাই খাবচোন এনেকৈ খাবলৈ খুব ভাল লাগে ল'ৰা ছোৱালীয়েও পাচলি যিহেতু খাবলৈ বৰকৈ মনেই নকৰে বনাই নাই এখোৱা যদি এনেকৈ দিব ল'ৰা ছোৱালীকো দিব পাৰিব আৰু নিজেও খাব পাৰিব জোখমতে নিমখ দিছোঁ তাৰপাছত যিটো মেগী মছলা আছিলে সেইটো মছলা মই এতিয়াই দি দিম মই দুটা পেকেট মেগী লৈছোঁ মই দুটা মছলা পেকেটত ব্যৱহাৰ কৰিম i'm